ৰেচিপিজ এণ্ড লিভিঙত আপোনালোক সকলোকে স্বাগতম জনাই আজি একেবাৰে সুপাৰ সফট দহি বৰা কি ধৰণে বনাব পাৰি সকলোবোৰ টিপছ আৰু ট্ৰিক্স আপোনালোকক দি দিম যাতে আপোনালোকে একেবাৰে সুপাৰ সফট দহি বৰা বনাব পাৰে দহি বৰাৰ মেইন বস্তুটো হ'ল দহি বৰা কিটা ভাল হ'ব লাগে সফট হ'ব লাগে আৰু দেখিছে মই আপোনালোকক এটা কাটি পিনে ভিতৰটো দেখুৱাই দিছো ইয়াতে এয়াৰ পকেট হৈছে আৰু হেচি দিলে কি ধৰণে সফট হৈ যায় আপোনালোকে এই ধৰণে বনাব পাৰিব তেনেহলে আহক ভিডিওটো ষ্টাৰ্ট কৰো আৰু মোৰ ভিডিওবোৰ চাই যদি ভাল লাগে তেনেহলে লাইক শেয়াৰ আৰু কমেন্টত জনাবলৈ নাপাহৰিব আৰু এতিয়ালৈ যদি চেনেলত সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ তলত থকা ৰঙা ৰঙা সাবস্ক্ৰাইব বাটনটো টিপি দিব তেনেহলে দেৰি নকৰি ভিডিও ষ্টাৰ্ট কৰো আহক ইয়াতে প্ৰথমতে বাকলি নথকা মাটিমাহৰ দালি ভালদৰে ধুই 3 ঘণ্টাৰ কাৰণে তিয়াই থৈ দিছো এয়া দেখিছে 3 ঘণ্টা পিছত দালিখিনি কি ধুনিয়াকৈ ফুলি আহিছে আৰু এতিয়া পানীখিনি অতৰাই পিনে মিক্সিত গুড়া কৰিব লাগিব এয়া দেখিছে মই প্ৰথমতে 2 মুঠি দিছো আৰু ইয়াতে ডাঙৰ চামুচেৰে এচামুচ পানী দি লৈছো আৰু এখিনি মিক্সিত মাৰি লৈছো দেখিছে এখিনি ভালদৰে পিছা যোৱা নাই ইয়াতে আৰু অলপ পানী দিব লাগিব প্ৰথমতে পানী দিব নালাগে বেছিকে কাৰণ আমাৰ বেছি পানী হৈ গলে মাটিমাহৰ দালিৰ বৰা কিটা ভাল নহব সেইকাৰণে অলপ অলপকে পানী দি আমি এখিনি পেষ্ট কৰি লব লাগিব সেইকাৰণে মই ভিডিওটো অলপ দীঘল হৈছে কিন্তু এখিনি বস্তু যদি আমি ভালকে নাজানো বেছি পানী দি দিও বা একেবাৰে কম দি দিলেও আমাৰ মিহিকে গুড়া নহব গতিকে এখিনি আমি অলপ অলপ পানী দি আমি গুড়া কৰি লব লাগিব এয়া দেখিছে এতিয়াও আমাক অলপমান আৰু পানী দিব লাগিব ইয়াতে আৰু এচামুচ পানী দিছো আৰু টোটাল ইয়াতে ডাঙৰ চামুচেৰে 2.5 চামুচ পানী দিছো আৰু এয়া দেখিছে একেবাৰে মিহি হৈ গৈছে ঠিক তেনেদৰে বাকি থকা মাটিমাহৰ দালিখিনিও গুড়া কৰি লৈ লৈছো আৰু এইখিনি কনসিস্টেন্সিটো এনেকুৱা হৈছে আৰু এটা ডাঙৰ বাচনত এইখিনি ঢালি দি দিছো এয়া দেখিছে এনেকুৱা ধৰণৰ আমাৰ কনসিস্টেন্সিটো লাগিব একেবাৰে পনিয়া হ'ব নালাগে আৰু এতিয়া এইখিনি আমি এটা ডিৰেকশনতে ফেটিব লাগিব যদি আপুনি ক্লকৱাইজ কৰিছে তেতিয়াহলে ক্লকৱাইজে ঘূৰাব আৰু যদি এন্টি ক্লকৱাইজ ঘূৰাইছে তেতিয়াহলে এন্টি ক্লকৱাইজ ঘূৰাব কিন্তু এটা ডিৰেকশনতে ঘূৰাব লাগিব তেতিয়াহে এয়াৰ ইনকৰ্পোৰেট হ'ব আৰু তেতিয়া আমাৰ দহি বৰা কিটা ফুলি আহিব আৰু একেবাৰে সফট হ'ব মুখত দিলে গলি যাব এইটো টিপস আপোনালোকে সদায় ফলো কৰিব ভালদৰে ফেটিব লাগিব এতিয়া এইখিনি আমি 10 মিনিট ফেটিম দেখিব এয়াৰ কিমান বেছি বাঢ়ি যাব তেতিয়া আৰু এয়া দেখিছে 5 মিনিট পিছত আমাৰ কিমান বেছি হৈ গৈছে আৰু এতিয়া আৰু 5 মিনিট ফেটিব লাগিব মই আৰু এবাৰ আপোনালোকক কৈছো ফেটিলে হতে এটা ডিৰেকশনতে ফেটিব এবাৰ ক্লকৱাইজ এবাৰ এন্টি ক্লকৱাইজ নকৰিব আৰু এয়া আমাৰ ফেটা হৈ গৈছে এতিয়া আপোনাৰ ভালদৰে আৰু এয়া ভালদৰে ফেটা হৈছে নে নাই তাক জানিবৰ কাৰণে আপুনি এটা বাটিত পানী ল'ব আৰু অলপমান ভিডিও দেখুৱাৰ ধৰণে দি দিব যেতিয়া উপঙি আহিব তেতিয়া গম পাব আপোনাৰ ভালদৰে ফেটা হৈছে মই আপোনাক ওচৰৰ পৰা দেখুৱাই দিছো আৰু যদি আপোনাৰ এইটো তলত পৰি গৈছে তেতিয়াহলে আৰু অলপ সময় ফেটিব তেতিয়া চাব আৰু আপোনাৰ একেবাৰে উপঙি থাকিব ফেটাটো আমাৰ বহুত বেছি ইম্পৰ্টেন্ট সেইকাৰণে মই ভালদৰে কি ধৰণে ফেটিব লাগে আৰু মিক্সিত গুড়া কৰিব লাগে এই দুটা বস্তু ভাল হলে আমাৰ দহি বৰা একেবাৰে ভাল হ'ব এতিয়া প্ৰথমতে আহক আমি পানীখিনি ৰেডি কৰিব লাগিব ইয়াতে মই 3 গ্লাস পানী লৈ লৈছো আৰু তাতে 1/4 টিস্পুন হিং দিছো আৰু লগতে নিমখ আধা চামুচ দি এইখিনি ভালদৰে মিক্স কৰি লৈছো কিয়নো আমি যেতিয়া ভাজিম ভজা হোৱাৰ লগে লগে ইয়াতে পানীখিনি দিব লাগিব এই পানীখিনি নৰমাল পানী নহয় ঠাণ্ডাও নহয় গৰমো নহয় আৰু যদি এইখিনি পানী গৰম হৈ যায় আমি যেটো ভাজা বস্তু দি থাকিম তেতিয়া আমি পানীখিনি এবাৰ চেঞ্জ কৰি ল'ব লাগিব মাজতে
ইয়াতে মই ৰিফাইন অইল লৈ লৈছোঁ আৰু এইখিনি গৰম হ'বৰ কাৰণে দিছোঁ। এইখিনি ভালদৰে যেতিয়া গৰম হ'ব তেতিয়া গেছৰ ফ্লেমটো ল'ত দিব। ল'ত দি পিনে অলপমান মাটিমাহৰ যিটো আমাৰ পেষ্ট বনাইছিলোঁ দহি বৰাৰ কাৰণে সেয়া অলপ দি চাব। এয়া দেখিছে কি ধুনীয়াকৈ ভজা হৈছে। গতিকে এতিয়া আমি বৰাকেইটা অলপ অলপকৈ দিব পাৰিম। এয়া আপুনি হাতেদিও দিব পাৰে, চামুচেদি দিব পাৰে। ইয়াতে মই অলপ অলপকৈ দি দিছোঁ। আৰু এইটো গেছৰ ফ্লেম ল' টু মিডিয়ামতে ৰাখিব, হাইত নাৰাখিব, নহ'লে ভিতৰটো সিজি নাযাব। প্ৰথম অৱস্থাত ল'ত দিব, তাৰপিছত অলপ মিডিয়ামত দিব আৰু এইখিনি আমি ওলট পালট কৰি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। এয়া দেখিছে এটা ছাইড হৈছে, এইটো ছাইডো ভালদৰে ভাজি লৈছোঁ। এইধৰণে আমি এয়া ৰঙচুৱাকৈ ভজা হৈ গৈছে। এতিয়া এইখিনি আমি লগে লগে যিটো আমি হিঙৰ পানী বনাই থৈছিলোঁ তাতেই ঢালি দি দিছোঁ। গৰমে গৰমে ভজা হোৱাৰ পৰা আনি পিনে লগে লগে এই পানীত দি দিব। এতিয়া আমাৰ দহি বৰাকেইটা আধা ঘণ্টাৰ কাৰণে পানীত ডুব যোৱাকৈ থৈ দিব। আৰু আধা ঘণ্টাৰ পিছত এতিয়া আমি দহি বৰাকেইটা পানীৰ পৰা আতি ল'ব লাগিব। হাতৰ মাজত লৈ ভালদৰে আতি দিব। আৰু আটা হোৱাৰ পিছত মই আপোনালোকক এটা কাটি পিনে দেখুৱাই দিছোঁ। এয়া দেখিছে ভিতৰটো কিমান ছফ্ট হৈছে, এয়াৰ পকেট আছে আৰু হেঁচি দিলে কি ধুনীয়া ছফ্ট হৈ গৈছে। এনেকুৱা এয়াৰ পকেট হ'বৰ কাৰণে আপোনালোকে ভালদৰে ফেটিব লাগে, তেতিয়া এনেকুৱা হয় আৰু একেবাৰে ছুপাৰ ছফ্ট দহি বৰা হৈ যায়। আৰু এটা মই আপোনালোকক দেখুৱাই দিছোঁ, দহি বৰাটো পানীৰ পৰা লৈ এইধৰণে আতি থৈ দিব। আৰু এই দহি বৰাকেইটা পানীৰ পৰা আতি আপোনালোকে ফ্ৰিজত থৈ দি পিছদিনাও খাব পাৰে। খালি দৈটো যেতিয়া খায় তাৰ 1 ঘণ্টা আগে দৈটো দি থৈ দিব। বেছি সময় দৈ দি থ'লে আৰু টেঙা হৈ যাব। আৰু আহক এতিয়া তেতেলীৰ টেঙা মিঠা চাটনিটো বনাই ল'ম। ইয়াতে তেতেলী মই 1 মুঠি দিছিলোঁ আৰু গৰম পানী 1 কাপ দি থৈছিলোঁ, কিন্তু এইখিনি দেখিছে ভালদৰে গলি যোৱা নাই, কোমল হোৱা নাই। এতিয়া অলপ সময় গেছত বহাই দিছোঁ যাতে তেতেলীখিনি সিজি যায় আৰু কোমল হৈ যায়। আৰু এইখিনি এতিয়া কোমল হৈ গৈছে। এতিয়া হাতেৰে ভালদৰে মঠি লৈছোঁ আৰু চেকনি দি চেকি লৈছোঁ। আৰু এয়া আমাৰ চেকনিত চেকা হৈ গৈছে, সিঠাখিনি ওপৰত আহিছে। এতিয়া এইখিনিত আমি গুড় দিব লাগিব আৰু সোৱাদ অনুসৰি নিমখ দিব লাগিব। মিঠাটো আপোনালোকে নিজৰ জোখত দিব, কিন্তু তেতেলীৰ মিঠা চাটনিয়ে বনোৱা হয়, গতিকে অলপ মিঠাটো বেছিকৈ দিব। ইয়াতে মই গুড়া গুড় ব্যৱহাৰ কৰিছোঁ, 5 চামুচ দিছোঁ আৰু লগতে আধা চামুচ নিমখ দিছোঁ আৰু 1 চিকুট হিং দিব। হিং দিলে টেষ্টটো আৰু বেছি ভাল হয়। আৰু এইখিনি এতিয়া অলপ সময়ৰ কাৰণে উতলিব দিছোঁ যাতে আমাৰ তেতেলীৰ চাটনিটো অলপ গোটা হৈ যায়। লগতে ইয়াতে অলপ মছলাও দিব লাগিব। ইয়াতে ব্লেক চল্টটো অলপ লাগিব। ব্লেক চল্ট দিলে চাটনিটোৰ টেষ্টটো অলপ বেলেগ হৈ যায়। এতিয়া ইয়াতে ভজা জিৰাৰ গুড়া 1/4 টিস্পুন দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এয়া দেখিছে কনচিষ্টেঞ্চিটো এনেকুৱা ধৰণৰ হ'লে হ'ব। ঠাণ্ডা হ'লে আৰু বেছি গোটা হৈ যাব। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এয়া ঠাণ্ডা হ'বৰ কাৰণে থৈ দিছোঁ। এতিয়া আহক পদিনাৰ চাটনিটো বনাই লওঁ। ইয়াতে পদিনা আৰু ধনিয়া থাকিলেও দিব পাৰে। মোৰ ইয়াতে পদিনা আছিল কাৰণে মই অকল পদিনাই দিছোঁ আৰু কেঁচা জলকীয়া আৰু অলপ নিমখ দি অলপমান পানী দিছোঁ যাতে এইখিনি পেষ্টটো হৈ লয়। আৰু এইখিনি মিক্সিত ভালদৰে মিহিকৈ পেষ্ট কৰি লৈছোঁ।
পেষ্ট কৰা হোৱাৰ পিছত ইয়াতে অলপ নেমুৰ ৰস দিছোঁ আৰু এয়া আমাৰ চাটনিৰ পদিনাৰ চাটনিও ৰেডি হৈ গ'ল পানী নিদিব আৰু দৈ ইয়াতে মই 2 কাপ লৈছোঁ আৰু ইয়াতে 2 কাপত মই 2 চামুচ মিচিৰি গুড়া দিছোঁ মিচিৰি গুড়া নাথাকিলে আপোনালোকে চেনিও দিব পাৰে আৰু দি পিনে ভালদৰে মিক্স কৰি ল'ব এতিয়া আমাৰ সব ৰেডি হৈ গৈছে এতিয়া দহি বৰা আৰু প্ৰথমতে ইয়াতে দহি বৰা কেইটা দি দিছোঁ আৰু তাৰ ওপৰত দৈ দি দিছোঁ দৈ ভালকৈ দিব আৰু তাৰ ওপৰত তেতেলী চাটনি যি বনাই থৈছিলোঁ সেয়া দি দিছোঁ আৰু লগতে পদিনা চাটনি অলপ দি দিছোঁ ওপৰত ভুজিয়া অলপ দি দিছোঁ খাই ভাল লাগে সেইকাৰণে আৰু ইয়াৰ পিছত আমি অলপমান ক'লা নিমখ ভজা জিৰাৰ গুড়া ৰেড চিলি পাউডাৰ যদি বিচাৰে ইচ্ছা কৰে দিব পাৰে আৰু চাট মছলাৰ গুড়া অলপ আছে যদি দি দিব তাৰ লগতে ডালিম দিলে বহুত বেছি দেখাটো ধুনীয়া হয় আৰু খায়ো মজা লাগে কাৰণে অলপ ডালিম দি দিছোঁ আৰু এয়া আমাৰ দহি বৰা ৰেডি হৈ গ'ল আৰু মই এতিয়া আপোনালোকক দেখুৱাই দিছোঁ ভিতৰটো কেনেকুৱা এয়া দেখিছে একেবাৰে সফ্ট হৈছে আপোনালোকে মই দিয়া টিপছ কেইটা ফলো কৰি আপোনালোকেও টেষ্টি দহি বৰা বনাব পাৰে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আজিলৈ আহোঁ বাই